মাত্ৰ দুকাপ বেচনে আজি মই আধা কেজিমান বুন্দিয়া বনালোঁ আৰু আপোনালোকেও ৰিকুৱেষ্ট কৰি আছিলে সেইকাৰণে ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। মই এইটো আচলতে বনাই থাকোঁ আৰু বহুত বেছি ভাল লাগে বেচনৰ বুন্দিয়াকেইটা খাই। মাজত যে ৰঙা নীলা এই বুন্দিয়াবিলাক পাওঁ, আগতে আমি সৰুতে আগতীয়াকৈ ৰঙা নীলা বুন্দিয়াকেইটা বাছিহে খাওঁ। আপোনালোকৰ বাৰু কাৰ কাৰ অভ্যাস আছিলে তেনেধৰণে খোৱা? ৰঙা নীলা বুন্দিয়াকেইটা যেন বহুত কিবা বেলেগ বস্তু বুলি ভাবোঁ আগতে আমি সৰুতে, এতিয়াহে গম পাইছোঁ সেইটোত যে ৰং দি দিয়ে। তেনেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ একেবাৰে সহজ পদ্ধতিত বুন্দিয়া কেনেধৰণে বনায় মাত্ৰ দুটা বস্তুৰে, পাকঘৰত থকা বস্তুৰে। তেনেহ'লে বলক, নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকী, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আপোনালোকে ভিডিঅ'টোৰ আৰম্ভণিতে গম পালেই মই কি বনাম বুলি ভাবিছিলোঁ, আৰু মই আগৰ ভিডিঅ'টোত কৈছিলোঁ বুন্দিয়া বনাম বুলি, আপোনালোকে শ্বেয়াৰ কৰিবলৈ কৈছিলে ভিডিঅ'টো, সেইকাৰণে মই আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিছোঁ। বুন্দিয়া বনাবৰ কাৰণে মই ইয়াৰ বেচনখিনি চালি লৈছোঁ, যিহেতু মই বেচন খোলা বেচন ব্যৱহাৰ কৰিছোঁ সেইকাৰণে চালি লৈছোঁ। আগৰ ভিডিঅ'টোত মই আপোনালোকক কৈছোঁৱেই আৰু দুকাপ বেচনৰ পৰা যে কিমানখিনি বুন্দিয়া বনাব পাৰি আজি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। আৰু বহুত বেছি বস্তু নালাগে এই বুন্দিয়াটো বনাবৰ কাৰণে, মাত্ৰ দুটা বস্তুৰে, পাকঘৰত থকা দুটা বস্তুৰে মানে খুব ধুনীয়াকৈ হৈ যাব। এইফালে চাওকচোন, মই এটা কাপেৰে জোখ লৈছোঁ, মাত্ৰ দুকাপ ল'ম, আৰু সেই একেটা কাপেৰে চেনীৰ জোখটো ল'ব লাগিব, তেতিয়াহে বুন্দিয়াকেইটা পাৰফেক্ট হ'ব। আৰু ইয়াতে মই অকণমান দি দিছোঁ বেকিং চ'ডা, আপোনালোকে যদি দিয়ে একদম এচিকুট বেকিং চ'ডা দিব, তেতিয়া বুন্দিয়াকেইটা মানে বহুত দিনলৈকে ভাল হৈ থাকে, সেমেকি নাযায় মানে। আৰু এতিয়া মই কম কমকৈ পানী দি পেলাই এনেধৰণে সানি যাম। কিমানটো কনচিষ্টেঞ্চি ৰাখিব লাগিব প্ৰথমতে ফেটিবৰ কাৰণে মই আপোনালোকক দেখাই যাম, আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। আৰু ইয়াতে মই আৰু এষাৰ কথা কৈ দিছোঁ, যদি মোক কমেণ্ট কৰি আছে বহুতে ফলা মগুৰ মানে চানাটো দিবৰ কাৰণে, যদি লাগে আপোনালোকে মোক কমেণ্টত ক'ব, তেতিয়া মই দিম বাৰু। আৰু এইফালে চাওকচোন, মই প্ৰথমতে পানী অলপ অলপ দি পেলাই ডাঠ কৰি লৈ পেলাই ফেটিবলৈ লৈছোঁ। ডাঠ কৰি ল'লেহে ফেটিবলৈ ভাল হয়, তাৰপিছত পানী মিক্স কৰিম। আৰু ফেটোতে ইমানেই ফেটিব লাগিব যাতে বেচনৰ হালধীয়া ৰংটো বগা হৈ যায় মানে। মই আপোনালোকক দেখাই যাম বাৰু, আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। আৰু এয়া চাওকচোন, ফেটি ফেটি মই দিছেনে বেচনৰ ৰংটো বগা কৰি দিছোঁ দিছেনে। আৰু এতিয়া মই এবাতি পানী লৈছোঁ, তাতে মই অলপমান এয়া পেলাই দিছোঁ দিছেনে, উপঙি গৈছে দিছেনে, এইটোৱে হৈছে পাৰফেক্ট জোখ। প্ৰথমতে পানী এবাতি লৈ পেলাই ফেটাৰ পিছত চাই ল'ব, যদিহে বেচনখিনি উপঙি গৈছে পানী, তেতিয়া গম পাব যে আপোনালোকৰ ফেটাটো পাৰফেক্ট হৈছে। যদি উপঙি নগৈ তলত পানী পৰি গৈছে তেতিয়াহ'লে কিন্তু ফেটাটো পাৰফেক্ট হোৱা নাই। এতিয়া মই অলপ অলপ পানী দি পেলাই এয়া মই অলপমান পাতল কৰি যাম, আৰু কিমানটো জোখত ৰাখিব লাগিব আপোনালোকে গম পাব, মই খুব ধুনীয়াকৈ দেখাই দিম। অলপ অলপ পানী দি পেলাই এনেধৰণে ফেটিব, লগালগ একেলগে পানী দি নিদিব, বহুত বেছি পাতলো হৈ যাব পাৰে, সেইকাৰণে মই যেনেকৈ অকণ অকণ পানী দি পেলাই ফেটি আছোঁ পাতল হ'বৰ কাৰণে। এতিয়া মই এখন হেতা লৈছোঁ, মই এইখন হেতাতে বুন্দিয়া বনাম, সকলোৰে ঘৰত এই হেতাখন থাকেই। আৰু মই হেতাখনৰ ওপৰত অলপমান বেটাৰ দি দিছোঁ, বেটাৰ দি দিয়াৰ পাছত যদি টুপটুপকৈ তললৈ পৰি গৈছে গম পাব যে এই বেটাৰটো পাৰফেক্ট হৈছে। যদি একেবাৰে পানীৰ দৰে পিপিকৈ পৰিছে তেতিয়াহ'লে কিন্তু পাৰফেক্ট ধৰণে তাত বেচন অলপ যোগ কৰি দিব, যদিহে একেবাৰে বহুত ডাঠ হৈছে, বহুত সময় মূৰত টুপটুপকৈ পৰিছে তেতিয়াহ'লে কিন্তু আপোনালোকে অকণমান পানী যোগ কৰি দিব, সেইটোৱে পাৰফেক্ট যোগ। আপোনালোকে এনেধৰণে যোগটো মানে কৰি ল'ব, মই আপোনালোকক যেনেধৰণে দেখাইছোঁ। আৰু দুটা বাতিত এতিয়া এয়া মই হেতা হেতা লৈ লৈছোঁ, মই যিহেতু কালাৰ দিম সেইকাৰণে, আপোনালোকে কালাৰ নহ'লে কালাৰ নিদিওঁ বুলি ক'লেও নিদিব পাৰে, মই অকণমান দি দিছোঁ মানে, মই বজাৰৰ বুন্দিয়া যেনেকৈ কালাৰ আছে ৰঙা নীলা হালধি এনেকুৱা, মই সেইকাৰণে অকণমান কালাৰ দি দিছোঁ। এয়া হৈছে ফুড কালাৰ হয় আৰু মাৰ্কেটত খুব সহজতে পাই যাব, আজিকালি অনলাইনটো পোৱা হয়, মই বাৰে বাৰে কৈ থাকোঁ কাৰণ বহুতে সুধি থাকে যে। আৰু এতিয়া মই এটাত দিলোঁ হালধীয়া আৰু এটাত দিছোঁ সেউজীয়া কালাৰ আৰু এটাত দিম রঙা কালার।
এফালে মোর তিনিউটাতে কালার দিয়া হৈ গৈছে আৰু এতিয়া মই জুইকা ধৰি পেলাই কেৰাহিখন পাতি দিম আৰু ইয়াতে মই তেল গৰম কৰিম তেলখিনি কিন্তু আপোনালোকে চাই লব গৰম হলনে নাই অকনমান বেচন অকনমান মানে বেচনৰ বেটাৰ অকনমান দিবলা চাই লব যদি বেটাৰটো দিয়াৰ তেলত দিয়াৰ পিছত লগালগ ওপৰলৈ উঠি আহিছে তেতিয়া হলে তেলটো সম্পূৰ্ণ গৰম হৈ গৈছে যদিহে তলত একেবাৰে পৰি আছে তেতিয়া হলে কিন্তু বেটাৰ মানে তেলটো গৰম হোৱা নাই সেইটো জুক কৰি চাই লব নহলে পিছত বুন্দিয়াকিটা বেয়া হ'ব এতিয়া মোৰ এফালে তেল গৰম হৈ গলত মই এয়া হেতাখনত এয়া বেটাৰটো দি দিছোঁ দিছেনে বেটাৰটো দিয়াৰ পাছতে লগালগ টুকটুকে পৰিছে দিছেনে এইটো হৈছে পাৰফেক্ট বেটাৰ আপোনালোকে কিন্তু হেতাত লৈ পেলাই প্ৰথমতে চাই ল'ব যদিহে প্ৰথম বনাইছে মানে চাই ল'ব যদিহে প্ৰথম বনোৱা নাই আগত বনাইছে তেতিয়াহ'লে বাৰু দিগদাৰ নাই যদিহে প্ৰথম বনাইছে প্ৰথম চাই ল'ব এতিয়া বুন্দিয়াকেইটা খুব ধুনীয়া ধুনীয়াকৈ মানে গোল গোল হৈ পৰিব মানে নহ'লে দীঘলীয়া দীঘলীয়া হৈ পৰিলে মানে বেয়া হ'ব আৰু যদিহে আপোনালোকে হেতাত দিয়াৰ পাছত হেতাৰ পৰা পৰা নাই তেতিয়াহ'লে অকণমান পানী যোগ কৰি দিব আৰু হেতাখন এনেকৈ দিয়াৰ পিছত ইফাল এনেকৈ চাৰিওফালে ঘূৰাই দিব যাতে খুব ধুনীয়াকৈ মানে বুন্দিয়াকেইটা পৰি যায় চাৰিওফালে এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া গোল গোল হৈ যায় দেখিছেনে আৰু আপোনালোকে হেতাখনত বেটাৰটো দিয়াৰ পিছত কিন্তু হেতাখন জোকাৰি নিদিব তেতিয়াহ'লে বুন্দিয়াকেইটা গোল গোল নহয় দীঘলীয়া দীঘলীয়া হৈ পৰিব সেইকাৰণে হেতাখন নুজোকাৰিব হেতাখন জোকাৰিলে কিন্তু বুন্দিয়াকেইটা বজাৰৰ বুন্দিয়াকেইটাৰ নিচিনা গোল গোল নাপাব মই আপোনালোকক আকৌ এবাৰ দি পেলাই দেখাই দিছোঁ প্ৰথমবাৰ যেতিয়া আপোনালোকে বেটাৰটো দিব তাৰপিছত কিন্তু হেতাখন আকৌ চাফা কৰি ল'ব প্ৰত্যেকবাৰে তেনেধৰণে চাফা কৰি কৰি ল'ব তেতিয়াহে বুন্দিয়াকেইটা খুব ধুনীয়াকৈ গোল গোলকৈ পৰিব আৰু যদিহে আপোনালোকে প্ৰত্যেকবাৰে চাফা কৰি নলয় তেতিয়াহ'লে টোপালবোৰ ডাঙৰ ডাঙৰকৈ পৰিব আৰু বুন্দিয়াকেইটা ডাঙৰ ডাঙৰ হ'ব সৰু সৰু মানে ঘূৰণীয়া ঘূৰণীয়া নহ'ব সেইকাৰণে প্ৰত্যেকবাৰে তেনেধৰণে চাফা কৰি কৰি ল'ব তেতিয়া বুন্দিয়াকেইটা আপোনালোকৰ খুব ধুনীয়া হ'ব আপোনালোকে নিজেই নাভাবিব যে এই আপোনালোকে এইকেইটা বুন্দিয়া বনাইছে বজাৰৰ পৰা মানে বেলেগে যদি খায় বজাৰৰ পৰা কিনি অনাৰ নিচিনা বুলি ক'ব আপোনালোকে নিজেই বুজি নাপাব ইমানেই ধুনীয়া হয় মানে বুন্দিয়াকেইটা আপোনালোকে এনেধৰণে পদ্ধতিত মূল পদ্ধতিত বনাব আপোনালোকৰ কেতিয়াও বুন্দিয়াকেইটা পাৰফেক্ট নোহোৱাৰ কাৰণেই নাথাকে খুব ধুনীয়াকৈ হ'ব আৰু আলহীকো আপোনালোকে পৰিৱেশন কৰাব পাৰিব আৰু বহুতে মোক কমেণ্ট কৰি কয় যে আপুনি ইমান ধুনীয়া ধুনীয়াকৈ বনাব পাৰে আমি বনালে যে কিয় নহয় আচলতে এটা যদি ৰেচিপি ভিডিঅ' চোৱা হয় তেতিয়াহ'লে খুব ধ্যান দি চাব লাগে সৰু সৰু কথাবিলাক মানে ধ্যানত ৰাখিব লাগে অকণমান সৰু সৰু ভুলেই মানে ৰেচিপিটো শেষ কৰি দিয়ে মানে বেয়াকৈ দিয়ে সেইকাৰণে ৰেচিপিৰ যদি ভিডিঅ' এটা চায় প্ৰত্যেকটো প্ৰথমৰ পৰা শেষলৈকে খুব সুন্দৰকৈ চাব লাগে তেতিয়া পাৰফেক্ট নোহোৱা কাৰণেই নাথাকে আচলতে ৰেচিপি মেকাৰ বা ৰেচিপি হোল্ডাৰ হ'লে অকণ অকণ সৰু সৰু মানে কথাতে মনত ৰাখিব লাগে মানে চাব লাগে ধ্যান দিব লাগে যাতে কোনটোত মানে কি ভুল হৈছে বা কি কথা এনেকুৱা ধৰণৰ চাউলে কেতিয়াও ৰেচিপিবিলাক পাৰফেক্ট নোহোৱাৰ কাৰণেই নাথাকে এতিয়া মই যে এয়া তেলত যে এনেকৈ দিছোঁ এই বুন্দিয়াকেইটা যে ইমান ধুনীয়া ধুনীয়া হৈছে আপোনালোকে যদি তেলত যদি এই হেতাখন লৰাই লৰাই পেলাই দিয়ে বা ঠেকেচি ঠেকেচি যদি হেতাখন দিয়ে বুন্দিয়াকেইটা যদি দীঘল দীঘলকৈ পৰে তেতিয়াহ'লেতো দীঘলীয়াই হ'ব ন মানে সৰু সৰুটো মানে গোল গোল নহ'ব সেইকাৰণে মই যেনেকৈ দিছোঁ তেনেধৰণে প্ৰত্যেকটো মানে হেৰি আপোনালোকে ধ্যান দি চাব কেতিয়াও পাৰফেক্ট নোহোৱাৰ কাৰণেই নহ'ব এতিয়া মোৰ হালধীয়াখিনি বনোৱা হৈ গ'ল আৰু এতিয়া মই ৰঙা আৰু নীলাখিনি এনেধৰণে বনাই ল'ম ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ এডিটিং কৰি পেলাই খুব সহজতে হৈ গৈছে বুলি সকলোৱে ভাবে কিন্তু এটা এটা ভিডিঅ'ত বহুত কষ্ট থাকে আৰু এটা এটা ৰেচিপিত বহুত কষ্ট হয় মানে বনাওঁতে যিসকলে বনাইছে নিশ্চয় গম পাব সেইকাৰণে আপোনালোকে যদিহে ভিডিঅ'টো চাই খুব সুন্দৰকৈ চাব আৰু প্ৰত্যেকটো কথা ধ্যানত ৰাখিব কেতিয়াও ৰেচিপিবিলাক পাৰফেক্ট নোহোৱাৰ কাৰণেই নাথাকে এফালে মোৰ ৰঙাখিনিও বনাই হৈ গ'ল আৰু এফালে মই এতিয়া সেউজীয়াখিনি বনাই ল'ম এইফালে মোৰ প্ৰায় বুন্দিয়াখিনি বনোৱা হৈ গৈছে আৰু বুন্দিয়াখিনি বনোৱা হৈ যোৱাৰ পিছত এইফালে মই কেৰাহীখন পাতিছোঁ চেনি পানীখিনি বনাবৰ কাৰণে আৰু মাত্ৰ দুকাপ বেচনে দিছেনে কিমানখিনি বুন্দিয়া হ'ল দেখিছেনে আধা কেজিতকৈ অলপ বেছিহে হ'ব আৰু এতিয়া মই দুকাপ চেনি লৈছোঁ যিহেতু মই দুকাপ বেচন লৈছিলোঁ আৰু ইয়াতে মই একাপ পানী দিছোঁ যদিহে আপোনালোকে শুকান বুন্দিয়া ভাল পায় তেতিয়াহ'লে একাপ পানী নিদিব ইয়াত আধা কাপ পানী দিব তেতিয়াহ'লে বুন্দিয়াখিনি খুব ধুনীয়াকৈ শুকান হ'ব আৰু যদিহে আপোনালোকে তেতিয়া বুন্দিয়াটো ভাল পায় তেতিয়াহ'লে পানী একাপ দিব দুটা বুন্দিয়া থাকে যিহেতু এটা শুকান বুন্দিয়া আৰু এটা
এটা তিতা বুনিয়া আপোনালকে তেন ধৰণে দিব যদি হুকান বুনিয়া খায় আৰু এফালে মই ইলাচি গুৰি অকন মানু দি দিছো আৰু এটা লৰাই আছো আৰু এটা বুনিয়া মই আপোনাক ভাঙি দেখাইছো সব ইয়া দেখিছেনে কেনে ধৰণে ক্রিস্পি হৈছে বুনিয়া গিটা দেখিছেনে এনে ধৰণে হ'ব বুনিয়া গিটা আপোনালকে এনে ধৰণে জি বেটাৰটো বনাই তাৰ পিছত এতিয়া মই চেনি পানীখিনি উতলাৰ পিছত অকণমান সুই চাইছো চেনি পানীখিনি এডালদাৰ বা দুডালদাৰ হ'ব নালাগে যদি অকণমান সুই পেলাই হাতত আঠা আঠা ভাব হয় তেতিয়া হলে চেনি পানীখিনি আপোনাক হৈ গৈছে আৰু এতিয়া মই এচামুচ ঘিউ দিছো হে এচামুচ ঘিউ দিলে কি হ'ব গম পাইনে যেতিয়া বুন্দিয়াখিনি এই চেনি পানীখিনিত আপোনালোকে ডুবাব তেতিয়াহ'লে এনেকুৱা হ'ব যেন বুন্দিয়াখিনি আপোনালোকে ঘিউতহে বনাইছে এনেকুৱা নিচিনা টেষ্ট এটা হ'ব মানে যদি এচামুচ ঘিউ দি দিয়ে নমাবৰ সময়ত চেনি পানীখিনি সেইটো টিপছ আপোনালোকে ফ'ল' কৰিবচোন বহুত বেছি ভাল হ'ব বুন্দিয়াকেইটা খাবৰ কাৰণে মানে ঘিউ ঘিউ ফ্লেভাৰ এটা আহিব বহুত বেছি ভাল লাগিব এতিয়া মই চেনি পানীখিনি অলপমান ঠাণ্ডা হ'লত বুন্দিয়াখিনি দি দিছোঁ চেনি পানীখিনি একেবাৰে গৰমে গৰমে বুন্দিয়াখিনি নিদিব তেতিয়া বুন্দিয়াখিনি বেয়া হ'ব অলপমান ঠাণ্ডা হ'বলৈ দিব তাৰপিছত বুন্দিয়াখিনি দিব আৰু লৰাই দিব খুব ধুনীয়াকৈ বুন্দিয়াখিনি গাছ যাতে চেনি পানীখিনি লাগি যায় আৰু চেনি পানীখিনি আপোনালোকে চেনি পানীখিনি ডুবাই আপোনালোকে মানে এঘণ্টামান থৈ দিব তেতিয়া বুন্দিয়াখিনি খুব ধুনীয়াকৈ মানে চেনি পানীখিনি সোমাই যাব বহুত বেছি ভাল হ'ব মই আপোনালোকক বাৰু কাটি কাটি দেখাইছোঁ কাৰণ মই তেনেকৈ যে ইমান দীঘলকৈ দেখাব নোৱাৰোঁ আৰু এতিয়া মোৰ এঘণ্টামান হৈ যোৱাৰ পিছত এয়া মই চৰিয়াটোলৈ কাঢ়ি আনিছোঁ আৰু আপোনালোকৰ আগত দেখাম কিমান ধুনীয়া হৈছে বুন্দিয়াকেইটা আৰু খাবলৈ ইমানেই টেষ্টি হৈছে বজাৰৰ বুন্দিয়াই পাত্তাই নাপায় মানে ইমানেই ধুনীয়া হৈছে আপোনালোকে এবাৰ ঘৰত বনাই খাব নিশ্চয় গম পাব এয়া চাওকচোন কিমান ধুনীয়া হৈছে বুন্দিয়াকেইটা গোল গোল হৈছে দেখিছেনে এনেধৰণে আপোনালোকে মোৰ পদ্ধতিত বনাবচোন বুন্দিয়াকেইটা কেতিয়াও দীঘলীয়া নহয় গোল গোল হ'ব বজাৰৰ বুন্দিয়াৰ নিচিনাকৈ